নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, কেনে আছো তোমালোকে? আশা কৰোঁ সকলোৱে ভালেই আছা আৰু ভালেই থাকিবা। আজি আমি আলোচনা কৰিম তোমালোকৰ ক্লাছৰ অৰ্থাৎ ক্লাছ ইলেভেনৰ হিষ্ট্ৰী চেপ্টাৰ থ্ৰী যিটো আছে সাম্ৰাজ্য, এই চেপ্টাৰখিনিৰ সম্পূৰ্ণ কুৱেশ্যন এনচাৰখিনি এইটো ভিডিঅ'ৰ মাধ্যমত আলোচনা কৰি দিম। আৰু তোমালোকে ভিডিঅ'টো নাটানি একেবাৰে শেষ লৈ ভিডিঅ'টো চাই থাকিবা। চোৱা, সাম্ৰাজ্য সাম্ৰাজ্য মানে কোনো এখন ঠাইত কোনো এটা ৰজা বা মহাৰজাই যি ঠাইখিনিক তাৰমানে শাসন কৰি থাকে, এটা শাসন শাসন স্থাপন কৰা যিটো ঠাই আছে সেই ঠাইখিনিকে সাম্ৰাজ্য, সেই ৰজাজনক সাম্ৰাজ্য বুলি কোৱা হয়। গতিকে এই চেপ্টাৰত আমি আলোচনা কৰি দিম। একেবাৰে ভিডিঅ'টো শেষ লৈ নাটানি চাই থাকিবা, সকলো বুজি পাবলৈ সক্ষম হ'বা। তেনেহ'লে আশা কৰোঁ এই ভিডিঅ'টোৰ মাধ্যমত তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম। চোৱা, ৰোমান সাম্ৰাজ্যৰ প্ৰধান ভাষা কি আছিল? এনচাৰ লিখিবা, ৰোমান সাম্ৰাজ্যৰ প্ৰধান ভাষা আছিল লেটিন, কিন্তু পূবফালৰ লোকসকলে গ্ৰীক ভাষাৰ ব্যৱহাৰ কৰিছিল। নেক্সট কুৱেশ্যনটো চোৱা, সম্ৰাট কনষ্টেণ্টাইনে কোন শতিকাত খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিছিল? বানানবোৰ অলপ টান টাইপৰ হয় যদিও তোমালোকে পঢ়িবলৈ সক্ষম হ'বা। চোৱা, চতুৰ্থ শতিকাত। নেক্সট কুৱেশ্যনটো চোৱা, পবিত্ৰ ৰোমান সাম্ৰাজ্য কেতিয়া গঠিত হৈছিল? নৱম শতিকাত। ইথিওপিয়াত খ্ৰীষ্টান গীৰ্জা কেতিয়া স্থাপন হৈছিল? এনচাৰ হ'ব 12 খ্ৰীষ্টাব্দত। নেক্সট কুৱেশ্যনটো চোৱা, চীন দেশত প্ৰথম ছপা গ্ৰন্থ কেতিয়া প্ৰকাশ হৈছিল? এনচাৰ হ'ব 1850-1900। চোৱা, 800 খ্ৰীষ্টাব্দত কিমান আগত ছপা গ্ৰন্থ স্থাপন কৰিছিল? চোৱা, তাৰপিছৰ কুৱেশ্যনটো হ'ল, পিপিৰি লিপি কিহত খোদিত কৰা হৈছিল? এনচাৰ লিখিবা শিলত। ইউফ্ৰেটিছ নদীয়ে কোন দুখন সাম্ৰাজ্যক পৃথক কৰিছিল? এনচাৰটো হ'ব ৰোম আৰু ইৰাণ। নেক্সট কুৱেশ্যনটো চোৱা, ৰোমান সাম্ৰাজ্যৰ ৰাজনৈতিক বুৰঞ্জীৰ এজন মুখ্য খেলুৱৈৰ নাম লিখা, অক্টাভিয়ান। তাৰপিছৰ কুৱেশ্যনটো হ'ল, টেচিটাছ কোন আছিল? টেচিটাছ ৰোমান সাম্ৰাজ্যৰ সমসাময়িক বুৰঞ্জীবিদ আছিল, অৰ্থাৎ ঐতিহাসিকবিদ আছিল যিজনে বুৰঞ্জী লিখিছিল। তাৰপিছৰ কুৱেশ্যনটো চোৱা, আধুনিক আলজেৰিয়াৰ পুৰণি নাম কি আছিল? এইটোৰ এনচাৰ ইয়াত দিয়া নাই, যদি তোমালোকে অলপ চাই ল'বাচোন, বেলেগ এটা আমি শেষত এইটোৰ এনচাৰ দিবলৈ চেষ্টা কৰিম। চোৱা, নেক্সট কুৱেশ্যনটো চোৱা, দুই নম্বৰ বাবে যিবোৰ আহি থাকে, তুমি ৰোমান সাম্ৰাজ্যত বাস কৰা হ'লে নগৰ নে গাঁৱত থাকিলাহেঁতেন? ব্যাখ্যা কৰা আৰু কিয়? ইয়াত কি কৈছে, তুমি যদি ৰোমান সাম্ৰাজ্যত বাস কৰা অৰ্থাৎ বসবাস যদি কৰিলাহেঁতেন, তেন্তে তুমি নগৰত থাকিলা নে গাঁৱত থাকিলাহেঁতেন? ব্যাখ্যা কৰিবলৈ দিছে, এনচাৰটো চোৱা, নগৰত, কিয়নো ইয়াৰ সুবিধা হ'ল অভাৱৰ সময়ত খাদ্য দ্ৰব্য যোগাৰ কৰাটো গাঁৱতকৈ নগৰত সহজ আছিল। নগৰৰ লোকসকল গাঁৱৰ পৰা যথেষ্ট পৰিমাণৰ খাদ্য দ্ৰব্য খেতি চপোৱাৰ সময়তে পিছৰ বছৰৰ বাবে মজুত কৰি ৰাখিছিল। কি কৈছে সেই কুৱেশ্যনটোৰ এনচাৰটো তোমালোকক দেখুৱাইছোঁ আকৌ, যদি তুমি ৰোমান সাম্ৰাজ্যত বসবাস কৰিলেহেঁতেন, ইয়াত এনচাৰটো দিছে যে আমি গাঁৱত নহয় নগৰতহে বসবাস কৰিলেহেঁতেন, কিন্তু নগৰত যিকোনো ধৰণৰ সা সুবিধা বেছি পোৱা যায়, যিকোনো ধৰণৰ ইয়াত খাদ্য সামগ্ৰী এবছৰত যিবোৰ যোগান ধৰি লোৱা হয় সেইটো পিছৰ বছৰৰ বাবে, অৰ্থাৎ পিছৰ বছৰ নহয় তাৰ আগত যিবোৰ আগন্তক যিবোৰ বছৰ আহিব তাৰ বাবেও মজুত কৰি ৰখা হয় যাতে অভাৱে নেদেখা দিয়ে আৰু যিকোনো ধৰণৰ সা সুবিধা বেছি সেইবাবে। নেক্সট কুৱেশ্যনটো চোৱা, অধ্যায়টোত উল্লেখ কৰা কিছুমান নগৰ নদী সাগৰ আৰু প্ৰদেশৰ এখন তালিকা সংকলন কৰা আৰু তাৰপিছত সেইবিলাক মানচিত্ৰ দেখুওৱা, তালিকাখনত অন্তৰ্ভুক্ত যিকোনো তিনিখনৰ বিষয়ে কিছু ব্যাখ্যা কৰি দাঙি ধৰিব পাৰিবানে? চব আনচাৰ, নদী আমাজান ব্ৰাজিল। এটা চিত্ৰ তোমালোকে লিখিবা যদি কিতাপত আছে সেইটো লিখা আৰু সেইটো লিখি এইবোৰ চিহ্ন দি দিয়া, নদী ক'ত আছে, আমাজান আৰু ব্ৰাজিল এইবোৰ ক'ত আছে, এইবোৰ অলপ চিত্ৰ কৰিবলৈ দিছে ইয়াত, সেইবোৰ কৰিবা অলপ। তাৰপিছত কুৱেশ্যনটো চোৱা, কল্পনা কৰা যে তুমি এগৰাকী ৰোমান গৃহিণী আৰু ঘৰত ব্যৱহাৰৰ বাবে দ্ৰব্যৰ এখন বজাৰ তালিকা প্ৰস্তুত কৰিছা, তালিকাত কোনবোৰ দ্ৰব্য অন্তৰ্ভুক্ত কৰিবা? এনচাৰ লিখিবা, এগৰাকী ৰোমান গৃহিণীয়ে ঘৰত ব্যৱহাৰ কৰা দ্ৰব্যসমূহ হ'ল ঘেঁহু,
অলিট তেল ইত্যাদি। তারপিছত কোশ্চেনটো চোৱা, ৰোমান চৰকাৰে কিয় ৰূপৰ মুদ্ৰা তৈয়াৰ বন্ধ কৰিছিল, কোনটো ধাতু মুদ্ৰা তৈয়াৰ কৰিবৰ বাবে ব্যৱহাৰ কৰিছিল? এনচাৰটো লিখিবা, ৰোমান চৰকাৰে ৰূপৰ মুদ্ৰা তৈয়াৰ কৰা বন্ধ কৰিছিল কাৰণ চৰকাৰৰ হাতত প্ৰয়োজনীয় পৰিমাণ ৰূপ নাছিল, তেওঁলোকে সোণৰ মুদ্ৰা তৈয়াৰ কৰিবৰ বাবে ব্যৱহাৰ কৰিছিল। কি কৈছে, সোণৰ মুদ্ৰা তৈয়াৰ কৰিবৰ বাবে ব্যৱহাৰ কৰিছিল, সোণৰ মুদ্ৰা ব্যৱহাৰ কৰিছিল। চোৱা তাৰপিছৰ কোৱেশ্যনটো, চোৱা তিনি নম্বৰ কোৱেশ্যনটো, ধৰি লোৱা সম্ৰাট ট্ৰজানে ভাৰত দখল কৰিবলৈ সমৰ্থন হৈছিল আৰু ৰোমানসকলে বহুতো শতিকা ধৰি ইয়াক শাসন কৰিছিল, আজি ভাৰত সেই ক্ষেত্ৰত কিমান বেলেগ হ'লেহেঁতেন? এনচাৰটো লিখিবা, সম্ৰাট ট্ৰজানে 113-17 খ্ৰীষ্টাব্দৰ ভিতৰত একমাত্ৰ প্ৰধান সম্প্ৰসাৰণমূলৰ অভিযানটো চলাইছিল। ইয়াৰ দ্বাৰা ট্ৰজানে ইউফ্ৰেটিছ নদীৰ পাৰৰ অঞ্চল দখল কৰিছিল কাৰণ তেওঁৰ উত্তৰাধিকাৰীসকলে এই অঞ্চলবোৰ বাদ দিছিল। নেক্সট কুৱেশ্যনটো চোৱা, নেক্সট কুৱেশ্যন নহয় আৰু কিবা অলপ দিয়া আছে ইয়াৰ লগত, চোৱা ৰোমানসকলে পোনপটীয়া শাসন ক্ৰমাত সম্প্ৰসাৰণ কৰিছিল, ৰোমৰ আশ্ৰিত সৈন্য বাহিনীৰে তেওঁলোকে ৰোম সাম্ৰাজ্যক সহায় কৰিব লগা হৈছিল, তাৰ বিনিময়ত ৰোমৰ লোকসকলে তেওঁলোকক ভৰ্তি থাকিবলৈ ৰক্ষণাবেক্ষণ দিছিল। দ্বিতীয় শতিকাৰ প্ৰথম ভাগলৈ ইউফ্ৰেটিছৰ পশ্চিম দিশ ৰোম সাম্ৰাজ্যৰ লগত বিলীন হৈছিল। ৰোমান সাম্ৰাজ্যৰ ভূৱোদয় সাগৰৰ পূব দিশৰ সকলো অঞ্চল প্ৰধানকৈ পেলেষ্টাইন, ছিৰিয়া আৰু মেচুপটেমিয়া প্ৰদেশ ৰোমান চৰকাৰৰ সহযোগত নিজৰ নিজৰ অঞ্চলবোৰ শাসন কৰিছিল। তাৰপিছৰ পেৰেগ্ৰাফটো চোৱা, ৰোমান সাম্ৰাজ্যক দুটা পৰ্যায়ত ভাগ কৰা হয়, সেইকেইটা হ'ল পূৰ্ৱৱৰ্তী আৰু পৰৱৰ্তী পৰ্যায়। দুয়োখন সাম্ৰাজ্যৰ পাৰ্থক্যই হ'ল ইৰাণৰ তুলনাত ৰোমানৰ সাম্ৰাজ্যৰ সংস্কৃতি অধিক বাৰেবৰণীয়া আছিল। ৰোমান সাম্ৰাজ্যই বিভিন্ন জাতি আৰু ভাষা সংস্কৃতিৰ লোকেৰে ভৰা আছিল। তেওঁলোকে শাসন পদ্ধতিটোৱে তেওঁলোকে একতাৰ দোলেৰে বান্ধি ৰাখিছিল। তেওঁলোকে লেটিন আৰু গ্ৰীক ভাষাৰ ব্যৱহাৰ কৰিছিল। ৰোমান ৰাজনৈতিক বুৰঞ্জীৰ দিশ হ'ল ইটালীয় প্ৰদেশবিলাকৰ মাজত ক্ষমতাৰ পৰিৱৰ্তন। ৰোমান সাম্ৰাজ্যই বহুতো অঞ্চলেই বয়ত্ৰিক্ৰমী ব্যতিক্ৰমী লিখিবা ইয়াত উৎপাদন ক্ষমতাৰ বাবে বিখ্যাত আছিল। চিচিলি আৰু বাইজেচিয়ামে ৰোমলৈ বিস্তৰ পৰিমাণ ঘেঁহু ৰপ্তানি কৰিছিল। আৰু অলপ দি আছে চোৱা, ৰোমৰ কৃষি সম্পৰ্কীয় লেখকসকলে শ্ৰমিক পৰিচালনাৰ বিষয়ৰ ওপৰত গুৰুত্ব দিছিল। ৰোমান সাম্ৰাজ্যৰ কিছুমান উদ্যোগিক প্ৰতিস্থাপনত শ্ৰমিকক কঠোৰভাৱে শাসন কৰিছিল। দুপ আৰু দ্ৰোণাৰ বছবেলিয়া গছৰ ছালৰ পৰা প্ৰস্তুত কৰা হৈছিল। তৃতীয় শতিকাত সম্ৰাটৰ সঘন পৰিৱৰ্তন ৰোমান সাম্ৰাজ্যই সন্মুখীন হোৱা এক সংকেত আছিল। নেক্সট কুৱেশ্যনটো চোৱা, অধ্যায়টো সাৱধানতাৰে পঢ়ি ৰোমান সমাজ আৰু অৰ্থনীতিৰ কিছুমান মৌলিক বৈশিষ্ট্য উলিওৱা যিবোৰে ইয়াক আধুনিক ৰূপ দিছিল। চোৱা, ৰোমান সাম্ৰাজ্যই অৰ্থনীতিৰ কিছুমান মৌলিক বৈশিষ্ট্যৰ বিষয়ে তলত উল্লেখ বা আলোচনা কৰা হ'ল। চোৱা, ৰোমান সাম্ৰাজ্যৰ এক আধুনিক বৈশিষ্ট্য হ'ল ক্ষুদ্ৰতম পৰিয়ালৰ বহুল বিস্তাৰ। মাক দেউতাকৰ লগত তেওঁলোকৰ প্ৰাপ্তবয়স্ক পুত্ৰই বসবাস কৰা নাছিল, মালিকৰ লগতে দাসবিলাক বাস কৰিছিল। প্ৰথম শতিকালৈকে প্ৰচলিত নিয়ম মতে মাক দেউতাকৰ সা সম্পত্তিৰ তেওঁলোকৰ পুত্ৰ বোৱাৰীয়ে অধিকাৰ পাইছিল। তেওঁলোকৰ ছোৱালীক বিয়াৰ দিয়াৰ পিছত যৌতুকৰ বস্তু দিছিলে যদিও সেই ছোৱালীজনীয়ে নিজৰ পিতৃ মাতৃৰ ঘৰত উত্তৰাধিকাৰী হৈ আছিল। তেওঁ পিতৃৰ মৃত্যু হোৱাৰ পিছত স্বাধীনভাৱে সম্পত্তিৰ গৰাকী হৈছিল। বিবাহ বিচ্ছেদ অতি সহজ আছিল। স্বামী স্ত্ৰী দুয়োজনৰে এজনে আইনৰ ওচৰত ঘোষণা কৰিলে তেওঁলোকৰ মাজত বিচ্ছেদ হৈছিল। কিমান সহজ সৰল আছিল চোৱা। তাৰপিছত মহান আগষ্টাইনে বেছিভাগ সময় উত্তৰ আফ্ৰিকাতে আছিল। তেওঁ উল্লেখ কৰিছিল যে মহান আগষ্টাইনৰ মাকক তেওঁ দেউতাকে শাৰীৰিক অত্যাচাৰ চলাইছিল। সৰু চহৰখনৰ প্ৰায়বোৰ মহিলাই অত্যাচাৰৰ সন্মুখীন হৈ আছিল। অৰ্থনৈতিক সম্প্ৰসাৰণ ৰোমান সাম্ৰাজ্যৰ খনি পাথৰ কুঁৱেৰী
অলহিপ, তেল আৰু কাৰখানা এইবোৰ বহুত আছিল। এইবোৰে দেশখনৰ অৰ্থনৈতিক শক্তিশালী কৰি তুলিছিল। তেওঁলোকৰ গেহু, মদ আৰু অলিভ তেল মুখ্য বাণিজ্যিক লিখিবা, ইয়াত বানানবোৰ অলপ তাৰতম্য হৈছে, দ্ৰব্য বানানটো ভুল হৈছে আছিল। স্পেনিছ অলিভ তেল 140 আৰু 160 খ্ৰীষ্টাব্দত বাণিজ্যিক দ্ৰব্য হিচাপে পাইছিল। ৰোমান সাম্ৰাজ্যৰ বহুতো অঞ্চলেই ব্যতিক্ৰমী উৎপাদন ক্ষমতাৰ বাবে বিখ্যাত আছিল। চিচিলি আৰু বাইজেচিয়ামে ৰোমলৈ বিস্তৰ পৰিমাণ গেহু ৰপ্তানি কৰিছিল। স্পেনিছ অলিভ তেল প্ৰধানকৈ দক্ষিণ স্পেইনৰ গুৱাডাল কিভিৰ নদীৰ পাৰৰ জলফাইভাৰীৰ পৰা আমদানি কৰা হৈছিল। ৰোমৰ কৃষি সম্পৰ্কীয় লোকসকলে শ্ৰমিক পৰিচালনাৰ ওপৰত গুৰুত্ব দিছিল। কলুমেল্লাই পৰামৰ্শ দিছিল যে মাটিগৰাকীসকলে প্ৰয়োজনত দুগুণ সঁজুলি মজুত কৰি ৰাখিব লাগে যাতে উৎপাদন কমি নাযায়। ৰোমান সাম্ৰাজ্যৰ শেষৰ ফালে তিনিটা শতিকাৰ জুৰি ৰূপৰ মুদ্ৰাৰ ব্যৱসায়ৰ পৰিৱৰ্তন ঘটিছিল। ইয়াৰ কাৰণ হ'ল স্পেইনৰ ৰূপৰ খনি খালী হৈ পৰিছিল, চৰকাৰৰ হাতত প্ৰয়োজনীয় পৰিমাণ ৰূপ নাছিল। সেইকাৰণে কনষ্টেণ্টাইনে নতুন সোণৰ মুদ্ৰাৰ ব্যৱসায়ৰ পৰিৱৰ্তন প্ৰৱৰ্তন কৰিছিল। পৰৱৰ্তী সময়লৈকে সোণৰ মুদ্ৰাৰ ব্যৱহাৰ চলি আছিল। নেক্সট কুৱেশ্যনটো চোৱা, প্ৰাচীন কালত ভূমধ্য সাগৰীয় অঞ্চলত কেনেদৰে শ্ৰমিকক নিয়ন্ত্ৰণ কৰা হৈছিল? প্ৰাচীন কালত ভূমধ্য সাগৰীয় অঞ্চলত কেনেধৰণৰ শ্ৰমিকক নিয়ন্ত্ৰণ কৰিছিল ইয়াৰ বিষয়ে তলত উল্লেখ কৰা হ'ল। চোৱা, ডাক বয় বস্তুৱে প্ৰাচীন কালত ভূমধ্য সাগৰীয় অঞ্চল আৰু নিকট পাশ্চাত্য অধিক গভীৰভাৱে সামৰি লৈছিল। চতুৰ্থ শতিকাত খ্ৰীষ্টান ধৰ্ম ৰাজহ ধৰ্ম হোৱাৰ পিছতো এই লোকসকলে ফলপ্ৰসূভাৱে প্ৰত্যাহ্বান জনাব পৰা নাছিল। ইয়াৰ অৰ্থ এইটো নাছিল যে ৰোমৰ অৰ্থব্যৱস্থাৰ অধিকাংশই দাসসকলৰ শ্ৰমেৰেহে কৰা হৈছিল। আগষ্টাছৰ সময়ত ইটালীৰ মুঠ 75 লাখ লোকৰ ভিতৰত 23 লাখে আছিল দাসবিলাকক ইয়াত বিনিয়োগ বা ব্যৱসায় ভিত্তিত ব্যৱহাৰ কৰা হৈছিল। এজন ৰোমান কৃষি বিষয়ক লেখকে মাটিদাৰক কৈছিল যে য'ত বহু দাসৰ প্ৰয়োজন হৈছিল তেওঁলোকৰ স্বাস্থ্যই ধ্বংস হ'ব পাৰে, যেনে মেলেৰিয়া। এই ক্ষেত্ৰত দাসবিলাকক কামত লগাব নালাগে, তাৰমানে মেলেৰিয়া জ্বৰ হৈছিল, গতিকে লেখক কৈছিল এই ক্ষেত্ৰত তেওঁলোকক কামত খটুৱাব নালাগে, ৰোগবিলাক ভাল হওক আগতে, তেনেকুৱা কথা কৈছিল। চোৱা, নগৰ প্ৰশাসক লুচিয়াছ পেডানিয়াছ ছেকেণ্ডাছক তেওঁ এজন ভৃত্যয় হত্যা কৰিছিল, ভাতৃয়ে হত্যা কৰিছিল। তেওঁলোকৰ প্ৰাচীন নিয়ম অনুসৰি হত্যা কৰাৰ পিছত হত্যাকাৰীজনৰ ঘৰত থকা বাকী সকলো দাসকে মৃত্যুদণ্ড দিব লাগে। ধৰ হ'ল এজন ব্যক্তি এজনক হত্যা কৰিছে, তেনেহ'লে যিজন ব্যক্তি হত্যা কৰিছে তেওঁৰ ঘৰৰ যিবিলাক মানুহ আছে অৰ্থাৎ দাস আছে সেই সকলোবিলাকক মৃত্যুদণ্ড দিব লাগে, তেনেকুৱা কথা কৈছে ইয়াত। হত্যা নকৰা কেইজনক বচাব পৰাৰ বাবে ৰাইজে বিদ্ৰোহ আৰম্ভ কৰিলে। ছিনেট সভাগৃহৰ ভিতৰত বিদ্ৰোহীসকলৰ বিৰুদ্ধে অধিক কঠোৰ হ'ব নালাগে বুলি ক'লে যদিও প্ৰাচীন নিয়মৰ কোনো সাল সলনি নকৰিবলৈ ঠিক কৰিলে মৃত্যুদণ্ড বাহাল থাকিল। শান্তি প্ৰতিষ্ঠাৰ লগে লগে প্ৰথম শতিকাত যুদ্ধ বিগ্ৰহ কমি গৈছিল। এই সময়তে দাসৰ যোগান হ্ৰাস পাইছিল অৰ্থাৎ কমি গৈছিল। হাজিৰা ভিত্তিক শ্ৰমিক নিয়োগ কৰিও পৰিস্থিতিৰ লগত মোকাবিলা কৰিছিল। বেতনভোগী শ্ৰমিক ব্যৱহাৰ সহজে তেওঁলোকে ৰাখিব পাৰিছিল। দাস আৰু মুক্ত শ্ৰমিকবোৰ উদ্যোগ তথা ব্যৱসায় বাণিজ্যত সোমাই পৰিছিল। ৰোমৰ কৃষি সম্পৰ্কীয় লেখকসকলে শ্ৰমিক পৰিচালনাৰ ওপৰত গুৰুত্ব দিছিল। প্ৰথম শতিকাৰ লেখক কলুমেল্লাৰ দক্ষিণ স্পেইনৰ পৰা আহিছিল। তেওঁ পৰামৰ্শ দিছিল যে মাটিৰ গৰাকীসকলে দুগুণ সঁজুলি মজুত ৰাখিব লাগিব, ইয়াৰ কাৰণ উৎপাদন কমি নাযায়। তদাৰক কৰাৰ সুবিধাৰ বাবে শ্ৰমিকসকলক ভাগ ভাগ কৰি দিছিল কাৰণ তেওঁলোকে কামৰ ওপৰত গুৰুত্ব দিয়া নাছিল। নেচনেল হিষ্ট্ৰীৰ লেখক জয়েষ্ট প্লিনিয়ে উৎপাদনৰ বাবে দাসৰ দলক ব্যৱহাৰ কৰা কাৰ্যৰ ওপৰত বিৰোধিতা কৰিছিল। ধূপ আৰু দ্ৰোণাৰ গছৰ ছালৰ পৰা প্ৰস্তুত কৰিছিল
দ্বিতীয় শতিকার প্রথমার্ধত এজন লেখকে কৈছে যে হেজারজন শ্রমিকে দাস হিসাবে কাম করিবলৈ আত্মসমর্পণ করে যদিও তেওঁলোক মুক্ত আছিল। পঞ্চম শতিকার দ্বিতীয়ার্ধত সম্রাট এনাস্টেসিয়াস শ্রমিকক উচ্চ হারত হাজিরারে আকর্ষণ করেছিল। নেক্সট কুয়েশ্চনটো চোৱা, চেংগিজ খান আৰু তেওঁৰ উত্তৰাধিকাৰীসকলৰ মোগল সাম্ৰাজ্যখন কেনেকৈ পশুপালকসকলে একোখন সাম্ৰাজ্য দীৰ্ঘকাল সফলতাৰে বৰ্তাই ৰাখিব পাৰে তাৰ এক সুন্দৰ উদাহৰণ দিয়া বা যুক্তি দিয়া। চোৱা, 13 শতিকাত চেংগিজ খান আৰু তেওঁৰ উত্তৰাধিকাৰীসকলে পশ্চিম এছিয়া, ইউৰোপ, মধ্য এছিয়া আৰু চীন দেশলৈ অভিযান চলাইছিল। অঞ্চলবোৰত বাণিজ্যিক সুবিধাই আছিল সাম্ৰাজ্য প্ৰতিষ্ঠা আৰু ৰক্ষা সকলো চেষ্টাৰ মূল লক্ষ্য। সাম্ৰাজ্যবিলাকত বিভিন্ন ধৰণৰ সামৰিক সংগঠন গঢ়ি উঠিছিল। এখন সাম্ৰাজ্যৰ কৃতিত্বৰ উত্তৰাধিকাৰী আছিল ইয়াৰ উত্তৰাধিকাৰীজন। সাম্ৰাজ্যবোৰ বেছি সুস্থিৰ নাছিল। পশুপালক ৰাজ জনজাতিবিলাকৰ মাজত সম্পৰ্কৰ অভাৱ আছিল। উত্তৰ ফালৰ পশুপালকসকলৰ পৰা ৰজাবিলাকে ব্যৱসায় বাণিজ্যত সহায় লাভ কৰিছিল। এইবোৰ পশুপালকৰ মাজৰ পৰাই শ্ৰমিক আৰু সৈনিক মকৰল কৰা হৈছিল। এই সকলো সাম্ৰাজ্যই নগৰকেন্দ্ৰিক নাছিল। সময়ৰ লগতে অঞ্চলটোৰ গ্ৰীক, লেটিন, আৰবি আৰু পাৰ্চিয়ান ভাষাৰ নামেৰি জনজাত হৈছিল ধৰ্মই এখন বিশাল সাম্ৰাজ্যই প্ৰতিষ্ঠা কৰাত সহায় কৰিছিল। নুমিডিয়াত পশুপালকসকলে ভেড়া, ছাগলী আৰু অন্যান্য এইবোৰ বানামবোৰ অলপ নিজে নিজে ঠিক কৰিবলৈ চেষ্টা কৰিবা, অন্যান্য লিখিবা, অন্যান্য জন্তুৰ খাদ্য বানামটো ইয়াত হোৱা নাই কাৰণে পৰিৱৰ্তৰ পৰা নামনিলৈ অহা যোৱা কৰিছিল। চোৱা, পশুপালক আৰু অৰ্ধ অঘৰী সম্প্ৰদায়বোৰ সদায় ঘূৰি ফুৰিছিল। উত্তৰ আফ্ৰিকাত ৰোমান বসতি বৃদ্ধি হোৱাত পথাৰৰ পৰিমাণ কমি গৈছিল। সেইকাৰণে পশুপালক সম্প্ৰদায়বোৰত চাল চলন সীমিত হৈছিল। স্পেইনৰ উত্তৰ অংশ উন্নতি নাছিল। ইয়াত কেটলিক ভাষা কোৱা কৃষকে বাস কৰিছিল অৰ্থাৎ বসবাস কৰিছিল। নেক্সট কুৱেশ্চনটো চোৱা, সম্ৰাট ট্ৰজানৰ সপোন কি আছিল? সপোন সফল হল নে? চোৱা, ৰোমান সাম্ৰাজ্যই দুটা পৰ্যায়ত ভাগ কৰা হৈছিল। সেই ভাগ দুটা হ'ল পূৰ্ববৰ্তী আৰু পৰৱৰ্তী। সাম্ৰাজ্যজয়ৰ পূবফালৰ লোকসকলে কোৱা আৰু লিখাৰ বাবে গ্ৰীক ভাষাৰ ব্যৱহাৰ কৰিছিল, আনহাতে পশ্চিমফালৰ লোকসকলে লেটিন ভাষাৰ ব্যৱহাৰ কৰিছিল। এই দুয়োটা ভাষাৰ ভূমধ্য সাগৰৰ মাজভাগৰ সাম্ৰাজ্যৰ ভিতৰত বাস কৰা সকলোৱে একেজন ৰজাৰ প্ৰজা আছিল। ট্ৰজানে 113-70 খ্ৰীষ্টাব্দৰ ভিতৰত প্ৰাৰম্ভিক কালৰ সাম্ৰাজ্যৰ একমাত্ৰ প্ৰধান সম্প্ৰসাৰণমূলক অভিযানটো চলাইছিল। ট্ৰজানৰ উত্তৰাধিকাৰীসকলে সেই অঞ্চলবোৰ বাদ দিলে। 115 খ্ৰীষ্টাব্দত ট্ৰজানে পূব দিশৰ দিগিহ জয়ৰ পিছত ৰোমান সাম্ৰাজ্য জয়ৰ চৰমতম সম্প্ৰসাৰণ কৰিছিল। সম্ৰাট আৰু ছিনেটৰ পিছতে ৰোমত গণতন্ত্ৰৰ মুখ্য শক্তি আছিল। সৈন্যবাহিনী, পাৰ্চী সৈন্যবিলাক আৰু বাধ্যতামূলকভাৱে মৰকল কৰা হৈছিল। ছিনেটসকলে সৈনিকসকলক ঘৃণা আৰু ভয় কৰিছিল। তেওঁলোকে কেতিয়া কেনেদৰে সৈনিক হিংসা কৰিছিল সেই কথা ছিনেটসকলে জানিব পৰা নাছিল। সম্ৰাট, অভিজাত আৰু সৈন্যবাহিনী এই তিনিটা সাম্ৰাজ্যৰ প্ৰধান ৰাজনৈতিক খেলুৱৈ আছিল সম্ৰাটসকলে। সৈন্যবাহিনী নিয়ন্ত্ৰণৰ ক্ষেত্ৰত নিৰ্ভৰ কৰিছিল। সৈন্যবাহিনীৰ বিভাজিত হোৱা সময়তে গৃহযুদ্ধৰ আৰম্ভ হৈছিল। 115-16 খ্ৰীষ্টাব্দত শীতকালত প্ৰবল ভূমিকম্প হৈছিল। 116 খ্ৰীষ্টাব্দত ট্ৰজানে ইউফ্ৰেটিছ হৈ পাৰ্থিয়ান ৰাজধানী টিচিফন আৰু তাৰ পৰা পাৰস্য লিখিবা, বানানবোৰ ভুল আছে। চোৱা, পাৰস্য উপসাগৰৰ মূৰলৈ সৈন্য বানানটো হোৱা নাই, সৈন্যলৈ আগবাঢ়িছিল। কেছিয়াছ ডিঅই বৰ্ণনামতে ট্ৰজানে ভাৰতলৈ যাত্ৰা কৰিছিল এখন সদাগৰী জাহাজ লৈ। তেওঁ সতৃজ্ঞ নয়নেৰে চাই, নয়ন মানে চকুৰে চাই, তেওঁ যদি আলেকজেণ্ডাৰৰ দৰে ডেকা হ'লহেঁতেন। ট্ৰজান আলেকজেণ্ডাৰৰ দৰে ডেকা হোৱা সপোন আছিল, কিন্তু ট্ৰজান সফল হ'ব পৰা নাছিল। নেক্সট কুৱেশ্যনটো অৰ্থাৎ চমুটোক আহিব পাৰে কিছুমান সেইবোৰ চোৱা, নিকট প্ৰাচ্যৰ বিষয়ে ইয়াত দি আছে, তোমালোকে অলপ চাই লোৱা প্লিজ। তাৰমানে নিজে নিজে পঢ়িবলৈ দিলে চোৱা, 19 মিনিট হৈ গৈছে ইতিমধ্যে, অলপ চাই লোৱা। ইয়াতো অলপ দি আছে, এইখিনিও চাই লোৱা। নেক্সটটো চোৱা,
তৃতীয় শতিকাৰ সংকট, অৰ্থাৎ তৃতীয় শতিকাত কি সমস্যাই দেখা দিছিল, কি ঘটনাই, সেই ঘটনাটো ইয়াত উল্লেখ আছে। চোৱা, পঢ়ি লোৱা অলপ প্লিজ। তাৰপিছত চোৱা, পবিত্ৰ ৰোমান সাম্ৰাজ্য, ইয়াৰ বিষয়ে চমুটোক আহিব পাৰে, অলপ চাই থোৱা, ভালকৈ অলপ পঢ়িবা তোমালোকে। গতিকে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটোত এটা ছাবস্ক্ৰাইব কৰি দিবা, লাইক কৰি দিবলৈ নাপাহৰিবা, আৰু বন্ধু বান্ধৱীসকললৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকে সহায় সহযোগিতা পাব পাৰে। ধন্যবাদ। জয় অসম। নেক্সট আগন্তুক ভিডিঅ'ত আকৌ দেখা হ'ব। টাটা, বাই বাই।